কেবল মানুহেই স্মার্টফোনত ব্যস্ত হ'ব পাৰে নেকি? কেবল মানুহেই ছ'চিয়েল মিডিয়া কৰিব পাৰে নেকি? বান্দৰেও পাৰে। আজিৰ যুগ ছ'চিয়েল মিডিয়াৰ যুগ, স্মার্টফোনৰ যুগ। স্মার্টফোনটো হাতত নোহোৱাকৈ যেন এখোজো দিব নোৱাৰি। ধনীৰ পৰা দুখীয়া সকলোৰে হাতত থাকে স্মার্টফোনটো। কণমানিৰ পৰা বৃদ্ধলৈ স্মার্টফোন ব্যৱহাৰ কৰা আজিকালি দেখিবলৈ পাওঁ। কিন্তু কেতিয়াবা বান্দৰক স্মার্টফোন চলোৱা দেখিছিলে নেকি? যদি দেখা নাই, ভিডিঅটো এবাৰ চাই লওক। ভিডিঅটো চোৱাৰ পিছত আপুনিও নাহাঁহি থাকিব নোৱাৰিব। ভিডিঅটো দেখিবলৈ পোৱা গৈছে এজন ব্যক্তিয়ে নিজৰ স্মার্টফোনটো কেইটামান বান্দৰক দিয়াৰ লগে লগে মানুহৰ নিচিনাকৈয়ে বান্দৰ কেইটা স্মার্টফোনটো চলাবলৈ লৈছে। যদি কিবা এটা চাই ভাল লগা নাই, তেতিয়া সেইটো গুচাই বেলেগ এটা লগাই দিছে। মানুহৰ সমানে স্মার্টফোনত ব্যস্ত এতিয়া বান্দৰ। সঁচাকৈয়ে কি যে আচৰিত নহয়নে? নিউজ ডেস্ক রিপোর্ট, টিএনএল নিউজ।